মইতো কৈছোঁ, মই কালি আপোনালোকে ঈশা নিউজত মই যিটো দিছোঁ, মই গোটেই ঘটনাক্ৰমটোৱে কৈছোঁ। এনেকুৱা হৈছে যে 8 তাৰিখে, এই মাহৰ 8 তাৰিখে মোৰ কাৰ্যালয়ত কেইজনমান ব্যক্তি আহিছিলে আৰু সমষ্টিৰ ডেভেলপমেণ্টেল কিছু কামৰ কাৰণে আমি মানে তেখেতসকলক অফিচিয়েল আহিছিলে, গতিকে অফিচিয়েলখিনিৰ লগত কথা পাতি আছিলোঁ। সেইখিনি সময়তে আমাৰ এজন পুৰণি কৰ্মী, তেওঁ সোমাই আহিছে, তেওঁ সোমাই আহি পেলাই বহি ল'লে। এতিয়া দুজন গভৰ্ণমেণ্ট অফিচাৰ আছে, গতিকে অফিচাৰ আগতে অলপ দিগদাৰো পাইছোঁ মই। তেওঁ মই ক'লোঁ অলপ পিছত আহিবি তই, ক'লে নহয় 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 আপুনি বুলি পেলাই তেওঁ আৰম্ভই কৰিলে। তেওঁ মই ক'লোঁ যে ছাৰ এটা কথা, কৈছে আপুনি দীপন ডেকাক আজিকালি মানে তেওঁৰ ফোন ৰিচিভ নকৰে, সি জেলৰ পৰা অহাৰ পিছত আপুনি এদিনো তাক হেৰি কৰা নাই, সি এটা খুব গুৰুত্বপূৰ্ণ কথাত আপোনাৰ লগত ফোনত কথা পাতিব খুজিছে। অফিচাৰকেইজন বহি আছে, অফিচাৰকেইজনৰ আগতে মই সেইখিনি কথা পতাটো মই ভাল লগা নাই। তো মই ক'লোঁ যে ঠিক আছে হ'ব, যা যা এতিয়া এখেতসকলৰ লগত মই কথা পাতোঁ, তাৰপিছত ফোন কৰিবগৈ, মই ফোনটো ধৰিম। তেখেতসকল যোৱাৰ মোষ্ট প্ৰবলি হয়তো ই ফোন কৰি পেলাই তাত কৈ দিছে যে এতিয়া ফোন কৰিলে তেখেতেতো ফোনটো ধৰিব, মোক ফোন কৰিছে। তেখেত যথেষ্ট মানে যথেষ্ট এক্সাইটেড হৈ আছিলে, এক্সাইটেড হৈ পেলাই ফোন কৰিছে। তে দাদা মই আপোনাক এখন ফটো পঠিয়াইছোঁ চাওকচোন। মই যিহেতু মই কি হয় যেনেকৈ এতিয়া মই কথা পাতোঁ, মোৰ মোবাইলটো মই কাৰোবাৰ হাতত দি থৈ দিওঁ। মোৰ যিজন সহায়ক আছে, মই সহায়কজনৰ হাতত মোবাইলটো দি থৈছিলোঁ যে এইখিনি সময়ত কোনোবা ফোন আহিলে তই ৰিচিভ কৰিবি। তে মই তেওঁক ক'লোঁ যে ফোনটো দেচোন, ফোনটো দিলে। তেওঁ বোলে ক'ত পঠিয়াইছে, বোলে এনেকৈ আপোনাক এই হোৱাটছএপত মই এটা পিকচাৰ দিছোঁ। মই চালোঁ, তেতিয়া হোল্ডত থৈছিলোঁ, মই হোল্ড খুলি ক'লোঁ হাঁ কওক, ক'লে আপুনি চিনি পায় নেকি। মই ক'লোঁ মহিলাগৰাকীকতো মই চিনি পাওঁ, মহিলাগৰাকী হ'ল আমাৰ ইন্দ্ৰাণী তহবিলদাৰ, কিন্তু মহিলাগৰাকীৰ লগত থকা ব্যক্তিজনক মই চিনি নাপাওঁ। তাৰপিছত মোৰ ফটকৈ ষ্ট্ৰাইক কৰিলে যে এই ফটোখনটো একদম সেই মানুহ দুগৰাকী, ব্যক্তি দুগৰাকীৰ বাহিৰে নহয়, সেই ব্যক্তি দুগৰাকীৰ বাহিৰে কোনোবাইটো তুলিব পৰা নহয়। এটা বন্ধ শোৱনি কোঠাত যদি এনেকুৱা এখন ইণ্টিমেট ফটো এখন তুলিছে, তেতিয়াহ'লে সেই দুগৰাকী ব্যক্তিৰ ভিতৰতে কোনোবা এজনে তুলিব লাগিব, নহ'লে কোনোবাই হিডেন কেমেৰা দি পেলাই তুলিব লাগিব। তো মই ক'লোঁ তোৰ তাত কেনেকৈ আহিলে বস্তুটো, মই ক'লোঁ যে লগে লগে তোৰ তাত কিয় আহিল। আৰু দ্বিতীয় ক'লোঁ যে তই এই দুমাহো হোৱা নাই জেলৰ পৰা ওলাইছ, আকৌ তই এইবিলাক জেঙত কিয় সোমাইছ। এ নাই নাই দাদা, মই বহুত কথা আছে, বহুত কোটি টকাৰ কেলেংকাৰী হৈ আছে, মই আপোনাক গুৱাহাটীত আহি পেলাই যি মুহূৰ্ততে মই উল্টা ধৰিলোঁ, লগে লগে ফোনটো থৈ দিলে। মোৰ ইয়াত কল লিষ্ট আছে, মই কল লিষ্টখিনি দেখুৱাই দিব পাৰোঁ, মই ফৰেনচিকত যদি তেখেতসকলে হেৰি কৰে মই দি দিব পাৰোঁ। 1 মিনিট 13 ছেকেণ্ড বা 14 ছেকেণ্ড কথাখিনি হৈছে, তাৰপিছত আৰু ফোন কৰা নাই। তাৰপিছত মোষ্ট প্ৰবলি 11 তাৰিখে আকৌ ফোন আহিছে। মই তেতিয়ালৈকে তাৰ লগৰ 2-4জনক কৈছোঁ এইটো পাগল হৈছে নেকি, মানে কি তাৰ নেচ চিধা নহয় নেকি, এইবিলাক কি কৰি আছে, আৰু মই তাৰ ফোন কিয় ধৰিম। মই ক'লে নাই নাই দাদা, আমি কৈছোঁ তাক এইবিলাক কি হেৰি কৰি আছে, বেয়া কাম কৰি আছে, হেৰি কৰি আছে। তেতিয়া মই ক'লোঁ কি হ'ল ক, বাৰবাৰ যে ফোন কৰিছে, কিয় কাৰণে ফোন কৰিছ। এতিয়া মোৰ সেইখিনি সময়ত লাগিছে যে তাৰ পিছফালে, তাৰ বেকগ্ৰাউণ্ডত কিছু মানুহে কথা পাতি আছে। আমিও ৰাজনীতি থকা মানুহ, আমিও সেই কেনেকৈ কোনে ফোন ৰেকৰ্ডিং কৰে, টেপ ৰেকৰ্ডিং কৰে সেইবিলাক বুজি পাওঁ। লগে লগে মই বোলো তই ক'ত আছ, ক'লে যে মই গোলাঘাটত আছোঁ, কিন্তু মই গোলাঘাটৰ পৰা যোৰহাটলৈ যাম। তো মই ক'লোঁ যে তোৰ যদি কিবা এনেকুৱা ধৰণৰ কথা আছে তেতিয়াহ'লে তই ৰাজ্যিক সভাপতিক জনা, যিহেতু চৰকাৰী চাকৰিৰ কথা তই চৰকাৰক জনা, তই মোক কিয় কৈ আছ। সি ক'লে নহয় নহয় দাদা, আপোনালোক পুৰণি মানুহ, আপোনালোকে এইবিলাক কথাত মাত নামাতে কাৰণে মানে এইবোৰ ঘটনা হ'ব ধৰিছে দলটোৰ হেৰি। মই দেখিলোঁ যে ই মানে মোক উচতাই পেলাই এনেই মোক মানে হেৰি কৰি আছে। মই ক'লোঁ যে থয় এতিয়া পিছত কথা দিম বুলি পেলাই মই ফোনটো থৈ দিলোঁ। তাৰপিছত 14 তাৰিখৰ দিনাখন আপোনালোকৰ কোনোবা এগৰাকী সাংবাদিক বন্ধুৱে মোলৈ ফোন কৰিছে, ক'লে দাদা আপোনাৰ এনেকৈ এটা হেৰি ওলাইছে, NKTV বজাই আছে, বিপ কৰি দিছে, কিন্তু বিপ কৰিলেও আপোনাৰ কথা এনেকৈ ওলাইছে।
মই কলো তেনেকুৱা ধৰণৰ কোনো কথা নাই যদি ভাইৰেল কৰাৰ কথা ওলাইছে আৰু মই ভাইৰেল কৰা বুলি কৈছে তে ছ'চিয়েল মিডিয়াত মই ভাইৰেল কৰিব লাগিলে কিবা এটা প্লেটফৰ্মটো ল'ব লাগিব নহয় যে মই ফেচবুকত পষ্টিং দিছোঁ সেইটো এটা ভাইৰেল হ'ব পাৰে বা মই ইউটিউবত এটা হেৰি দিছোঁ সেইটো এটা ভাইৰেল হ'ব পাৰে বা মই বোলে ইনষ্টাগ্ৰামত দিছোঁ সেইটো এটা ভাইৰেল হ'ব পাৰে বা একো নহয় মই বোলে ক'ৰবাত বোলে হোৱাটছএপ গ্ৰুপ এটাতো বোলে ফটোখন দিছোঁ সেইটোহে ভাইৰেল হ'ব মোক এজন মানুহে ফটোখন পঠিয়ালে মই ফটোখন ভাইৰেল কৰা হ'ল নেকি সেইখন ফটো মই ভাইৰেল কৰা হ'ল নেকি মোক পঠিয়ালে আৰে মোকতো কাৰোবাৰ ঘৰত নলা বন্ধ হৈছে সেই ফটো পঠিয়াই কাৰোবাৰ ৰাস্তাটো ইলেক্ট্ৰিচিটি বৰ্ডে লাইন বনাম বুলি পেলাই ভাঙি দিছে সেই ফটো পঠিয়াই মোৰ তাত দিনত নাই বুলিলেও 50-60 এনেকুৱা ধৰণৰ আহে বিভিন্ন বিষয় ৰিলেটেড বহুতো মানুহ ক্ষুব্ধ হৈ আছে আমি একো এতিয়া দলত কোনো হেৰি নোপোৱাইছোঁ সেইবিলাকেও ফোন কৰে গতিকে আমাক দিয়াটো স্বাভাৱিক কিন্তু মই যদি সেইটো ভাইৰেল কৰা বুলি হ'ল হয় যেতিয়া মই যদি সেইটোকে বুলি আকৌ মই প্ৰপাগেট কৰিলোঁ আৰু মই সিঁচৰটি কৰি দিলোঁ আৰু সিঁচৰটি যদি কৰিছোঁ মোক কওক মই ক'ত কৰিছোঁ মইতো কোনোবা এটা প্লেটফৰ্ম ইউজ কৰিব লাগিবতো মইতো মানুহৰ কাণে ফুচফুচাই গৈতো চবকে নকওঁ আৰু সেইটো হ'লে ভাইৰেলো নহয় তেতিয়াহ'লে মই ভাইৰেল ক'ত কৰিলোঁ আৰু আপোনালোকে এই বাৰ্তালাপটো মই শুনায়ো দিব পাৰোঁ আপোনালোকক আপোনালোকে আপোনালোকৰে ৰেকৰ্ড কৰা মই বাৰ্তালাপটো আপোনালোকৰ মিডিয়াই যিটো বজাইছে সেই বজোৱাটোৰ পৰা মই ৰেকৰ্ডিং কৰিছোঁ তাত চাব ক্লিয়াৰলি ইন্দ্ৰাণী তহবিলদাৰ আছিল ইন্দ্ৰাণী তহবিলদাৰে স্বাভাৱিকভাৱে অলপমান মানে কান্দোনমুখী হৈ আছিল আৰু এগৰাকী মহিলা যিগৰাকী মহিলাক মাজনী মাজনী কৈ আছে আমাৰ দীপন ডেকাই সেই মাজনীয়ে গোটেই বস্তুটো প্লেন কৰি আছে তেওঁ কৈ আছে যে আপুনি ভৱেশ কলিতা সভাপতি ডাঙৰীয়া তাত গৈ আপুনি কথাটো এইটো ক'ব আপুনি ক'ব যে অমুক বৰ ভাল ছোৱালী তাই এনেকুৱা ধৰণৰ ঘটনা হেৰি হয় আমি আচলতে এনেকুৱা কৰিছোঁ গোটেই আপুনি অডিঅ' ক্লিপটো শুনিলে দেখিব যে তেওঁলোকে এটা কেনেকৈ এই গোটেই ঘটনাটোক এটা বেলেগ ডাইৰেকশ্যন দিব পাৰে সেই ডাইৰেকশ্যনটো দিয়াৰ কাৰণে তেওঁলোকে চেষ্টা কৰি আছিল আপোনালোকৰে বাতৰিত প্ৰকাশ পাইছে গতিকে সেইটো যদি হয় তেতিয়াহ'লে হাউ এম আই বিং হেল্ড ৰেছপনচিবল মোৰ কি তাতছে মোলৈ এজনে পঠিয়াইছে মই চাইছোঁ চাই পেলাই মোৰ বেয়া লাগিছে মই সেইটো বাছ তাতে শেষ হৈ গ'ল মোৰ মই আৰু চাৰিজনক দিলেহে সেইটো ভাইৰেল কৰা হ'ল হয় বা মই যদি কোনোবা এটা বোলে ফেচবুকত বোলে মই এটা পোষ্ট দিলোঁ বা বোলে মই ইউটিউবত বোলে সেই ভিডিঅ'টো হেৰি কৰি দিলোঁ তেতিয়াহ'লেহে ভাইৰেল হ'লে মই তেনেকুৱা ধৰণে কি কৰিছোঁ চাওক আমাৰ দলত এটা ডিচিপ্লিন আছে আৰু মই নিজে ৰাজ্যিক সভাপতি আছিলোঁ আৰু তাতোকে ডাঙৰ কথা হৈছে মই নেশ্যনেল লিগেল চেলৰ কো কনভেনৰ আছিলোঁ গতিকে নেশ্যনেল লিগেল চেলৰ কো কনভেনৰ হিচাপে ডিচিপ্লিনেৰী কমিটিৰ চেয়াৰমেন হিচাপে এসময়ত মই দলৰ ডিচিপ্লিনৰ অভাৰটেক কৰি যাব নোৱাৰোঁ মই সেইবাবেই আজি যিহেতু মই ক্ষোভিত যিহেতু মই আজি অনুভৱ কৰিছোঁ যে মই অপমানিত এই ক্ষোভিত আৰু অপমানিত হৈ আমাৰ দলৰ যিটো আমাৰ অনুশাসনৰ যিটো নিয়ম সেই অনুশাসনৰ নিয়মত আমি প্ৰথমে আমি দলৰ মজিয়াত মোৰ অভিযোগটো মই উত্থাপন কৰিবলৈ যিটো আজি মই উত্থাপন কৰিছোঁ এতিয়া মই কৈছোঁ যে আমাৰ যিটো অভিজ্ঞতা আমাৰ অভিজ্ঞতা কিন্তু সংগ্ৰামময় অভিজ্ঞতা আজি বেয়া দিনত দল কেনেকৈ চলাইছিলোঁ সেইটো আমাৰ পুৰণি মানুহখিনিয়েহে জানো এটা সময়ত আছিলে এনেকুৱা যে নৰেন্দ্ৰ মোদী ডাঙৰীয়া তেওঁ অসম ভ্ৰমণত আহিব বা আমাৰ জনাকৃষ্ণমূৰ্তি ডাঙৰীয়া আছিল ৰাষ্ট্ৰীয় সভাপতি তেখেত যেতিয়া আহিব তেখেতক এয়াৰপৰ্টৰ পৰা ইয়ালৈ লৈ আহিবলৈ গাড়ী নাই আমাৰ আমাৰ এখন প্ৰথমে ভঙা জীপ এখন আছিলে যেতিয়া উজান বজাৰত আমাৰ অফিচ আছিল তাৰপিছত এখন চুমো আহিছিলে আজি কথাটো ক'লে হয়তো মানুহে কয় যে বাৰু উফাই ডাংমাৰৰ কথা কৈছে এনেকুৱা দিনো গৈছে য'ত মই নৰেন্দ্ৰ মোদী ডাঙৰীয়াক মোৰ এখন বুলেট আছিলে AMZ 4747 ৰঙা ৰঙৰ সেই বুলেটৰ পিছফালে উঠাই পেলাই মই
আমার কেন্দ্রীয় হিন্দুস্তানী বিদ্যালয় যে আছে তাত মই তেখেতক মিটিংলৈ লৈ আহিছিলোঁ, কিয়নো আমার যিখন সুমো আছিল সেই সুমোখন কোনোবাই কামাখ্যা দর্শন করবলৈ লৈ গল, দেরি হল, সময়ত আহি পোৱা নাছিলে। আমি সেনেকুৱা এটা সময়ৰ পৰা আহিছোঁ, কিন্তু অতি দুর্ভাগ্যজনকভাবে মই মন কৰিছোঁ যে সরকার গঠন হওয়ার পিছৰ পৰা, এই সরকার বুলিয়ে নহয় ইয়াৰ আগৰ সরকারের কথাও কৈছোঁ, মই কিছু ব্যক্তিয়ে দলের আদর্শ নিষ্ঠা এইবিলাকত কিমান আকর্ষিত হৈ আহিছে নহয়, কিবা সা সুবিধার বাবে বহুতো মানুহ আহিছে, যিবিলাক মানুহে এটা সময়ত হয়তো বিজেপিক তেখেতসকলে অপোজ কৰিছিলে। মই যেতিয়া সভাপতি আছিলোঁ তেতিয়া যুব কংগ্রেসে আহি পেলায় আমার বাজপেয়ী ভবন, তেতিয়া আমার হেংরাবাড়িত আছিল, বাজপেয়ী ভবন এটেক করব আহিছিল ফিজিক্যালি, মানে আমি ফিজিক্যালি গৈ পেলায় আমি গোটেই বাজপেয়ী ভবন ভাঙি দিম। যেতিয়া লোহার গেট বন্ধ করে দিয়া হয়েছিল আর আমি ভিতরত আছো, তেওঁলোকে বাহিরত একেবারে উত্তাল পরিস্থিতি করেছে, আজিও ভিডিও ক্লিপ আছে, তাতে এগৰাকী নেতায় অটল বিহারী বাজপেয়ীর ফটো নমাই পেলায় ভরিরে গুড়িয়াই থকা আজিও আছে, আপনার পুরনি আর্কাইভত যাওক, আপনার আর্কাইভত গেলে পাব। সেই ব্যক্তি যেটা দেখো যে আজি আহি পেলায় বহুত ডাঙর কিবা একটা পদবী লৈ ললে, সেই মানুহে আহি পেলায় যেতিয়া ব্যবসায়িক স্বার্থত কোনোবা মানুহক কিডনেপ করে পেলায় সাত দিন বান্ধি থৈ দিব, তেতিয়া আমার নিচিনা পুরনি আমি যিবোৰ মানুহে কোনো প্রলোভনত ভুল নগৈ, আমি কোনো কংগ্রেস করা নাই, কোনো অন্য দল করা নাই, বিজেপিয়ে করেছো, আর বিজেপি যদি করেছো, যেতিয়া বিজেপি করেছিল তেতিয়া সকলে হাহে। মই অলপ আগতে কুইন বাইদ কৈ আছিলোঁ যে মই যেতিয়া হিরণ্য ভট্টাচার্যর এই যে পলিং বুথৰ বাহিৰত যে বহে বেঞ্চ লৈ পেলাই, মই যেতিয়া হিরণ্য ভট্টাচার্য হৈ সেই পলিং বুথত বহিছিলোঁ, সেইখিনি সময়ত মোৰ চিনাকি মোৰ আত্মীয় বহুতে মোক নেদেখা পা ধৰি পেলাই গৈ পেলাই হয় এজিপিৰ বুথত গৈছে নহলে কংগ্ৰেছৰ বুথত গৈছে। সেই দিনৰ পৰা বিজেপিক আমি আনি পেলাই আজি এটা পৰ্যায়লৈ আনিছোঁ। এটা হোৱা ভাততো ৰান্ধনি বহুত ওলায়, কিন্তু আমাৰ যিটো অভিজ্ঞতা এই অভিজ্ঞতাটো কিন্তু দলৰ বাবে খুবেই দৰকাৰী। অসমৰ ৰাজনৈতিক ইতিহাস যদি চায় আপোনালোকে, আপোনালোকে দেখিব এসময়ত আই ওলাওঁতে চাকি জ্বলোৱা ব্যক্তিক পরবর্তী খুব কম সময়ের ভিতরে কিন্তু রাইজে থুথুয়াইছিল। গতিকে রাজনীতি আর সময়ের চক্র সমানে নচলে, আমি সকলো যদি এতিয়াৰ পৰা সতর্ক নহওঁ, জীবনের সোণালী দিনবোৰ এটা আদর্শের পিছত দিলো। কেতিয়াও মই কংগ্রেসত জয়েন করলে মই ইমান দিনে হয়তো দুবার কেবিনেট মিনিষ্টার হব পাৰিলো। হিতেশ্বৰ শইকীয়া ডাঙরিয়ায় মোক নিজের লড়ার নিচিনা মরম করেছিল, তেখেতে মোর মই আমি পিতা বুলি কওঁ, মোৰ পিতাক মোৰ ভাতৃৰ বিয়াৰ সময় কৈছিলে যে আপোনাৰ এই ল'ৰাটোক দিয়ক, ইয়াক মোৰ লগত ৰাখি মই ৰাজনীতি শিকাওঁ। মই যদি তেতিয়া যদি মোৰ যদি একমাত্ৰ ক্ষমতাৰ প্ৰয়োজন থাকিলে হয় মই তেতিয়া হয়তো তাত গৈ পেলাই ডাঙৰ নেতা হৈ থাকিব পাৰিলোঁ হয় আজি। সেইটোতো চাওক, সেইটো এতিয়া বৰ্তমানৰ নেতৃত্বই চাব। এখন স্কুলৰ হেডমাষ্টৰে স্কুলখনৰ বহুতো উন্নতি কৰিলে, তাৰপিছত তেওঁ ৰিটায়াৰ হোৱাৰ পিছত তেওঁ পৰৱৰ্তীজনে কিভাৱে স্কুলখন চলায় সেই দায়িত্বটো কিন্তু এই সেই সময়ৰ হেড পণ্ডিতজনৰহে। আজি মই বিজেপিৰ সভাপতি আছিলোঁ, মই কেনেকৈ চলাইছিলোঁ সেইটো আপোনালোক সকলোৱে জানে। আজি মোৰ ঠাইত অন্য এগৰাকী ব্যক্তি সভাপতি হৈছে, তেখেতে দলটো কেনেকৈ লয়, মই অলপ আগতে কৈছোঁ যে কোনোবা যদি এটা পদত আসীন হয় সেই পদৰ মৰ্যাদা কিন্তু কেতিয়াও হেৰুৱাই দিব নালাগে। যিকোনো ৰাজনীতিত থকা মানুহৰ বেকবোন কিন্তু শক্তিশালী হ'ব লাগে, নিজৰ স্থিতি ল'ব পৰাৰ ক্ষমতা থাকিব লাগে, আৰু সেই ক্ষমতা যদি নাথাকে তেতিয়াহ'লে দলক নেতৃত্ব দিয়াটো খুব মানে ভালকে দিব পাৰিব বুলি মোৰ নালাগে। ধন্যবাদ। চাওক এটা কথা, মানুহগৰাকী আজি আমাৰ মাজত নাই, আৰু
প্রয়াত এগৰাকী ব্যক্তিয়ে কি কৰিব লাগিছিলে কি নকৰিলে ভাল হ'ল হয় এইবোৰ কথা এতিয়া চৰ্চা কৰিও একো লাভ নাই। মই কৈছোঁ যে তেখেতসকলৰ পৰিয়ালটোক মই খুব ভালকৈ জানো। সতীশ তহবিলদাৰ ডাঙৰীয়া আমাৰ এই বিচাৰ পৰিয়ালৰ এগৰাকী জ্যেষ্ঠ তেখেত নেতৃস্থানীয় ব্যক্তি আছিলে, আজি তেখেত নাই। গতিকে এনেকুৱা এটা সম্ভ্ৰান্ত পৰিয়ালৰ এগৰাকী বোৱাৰীৰ এনেকুৱা স্খলন এতিয়া মোক খুবেই ব্যথিত কৰে। মোৰো দুজনী ছোৱালী আছে, মই দুজনী ছোৱালীৰ বাপেক, মোৰো এজনী ছোৱালীক মই বিয়া দিছোঁ। কালিলৈ যদি মই মোৰ নিজৰ পুত্ৰীহঁতৰ এনেকুৱা চাৰিত্ৰিক স্খলন দেখোঁ তেতিয়াহ'লেতো মই মৰ্মাহত হোৱাই নহয়, মই অতি হতাশ হ'ম যে মই তাৰমানে জীৱনত মই কোনো সংস্কাৰ দিব নোৱাৰিলোঁ নেকি। গতিকে এইটো ক্ষেত্ৰত প্ৰয়াত ব্যক্তি এগৰাকীয়ে কি কৰিব লাগিছিল নালাগিছিল এইবিলাক এতিয়া কোনো চৰ্চা কৰি লাভ নাই। কিন্তু মোৰ গোটেই পৰিয়ালটোৰ প্ৰতি সমবেদনা আছে আৰু এইটো তেওঁলোকৰ পাৰ্চনেল চইচৰ কথা কাক কাৰ কি সময়ত ভাল লাগে। কিন্তু এই ক্ষেত্ৰত মই এটা কথাই কৈ থ'ব খোজোঁ যে কাৰোবাৰ লগত কাৰোবাৰ ভাল পোৱা হ'ব পাৰে, কোনোবাই কাৰোবাৰ লগত সহবাস কৰিব পাৰে, কিন্তু সেই অন্তৰংগ মুহূৰ্তবিলাকক কোনোবাই যদি কেমেৰাত ধৰি থয় সেই কেমেৰাত ধৰি ৰখা ব্যক্তিগৰাকীৰ ইণ্টেনশ্যনটোৰ সম্পৰ্কে কিন্তু প্ৰশ্ন উঠে। গতিকে মই এইখিনিয়ে ক'ম। মই কৈছোঁ আকৌ যে তেখেতসকলৰ পৰিয়ালটোৰ প্ৰতি মোৰ সমবেদনা আছে, মই ব্যক্তিগতভাৱে তেখেতসকলৰ গোটেই পৰিয়ালটোকে জানিছিলোঁ আৰু সেইবাবে মোৰ তেখেতসকলৰ প্ৰতি যিটো মোৰ তেখেতসকলৰ প্ৰতি সহানুভূতি, যিখিনি তেখেতসকলৰ দুখত সমভাগী হোৱা, মই সেই সমভাগী হৈছোঁ আৰু আশা কৰোঁ যে যি হ'ল হ'ল আৰু, কিন্তু তেখেতৰ আত্মাই যাতে স্বৰ্গত শান্তি পায়। হয় দীপন ডেকা কৰিছে বুলিতো মই কালিও কৈছোঁ আজিও কৈ আছোঁ। এতিয়া তেওঁ মোক পঠোৱাৰ লগতে মই এতিয়া গম পাইছোঁ, কিয়নো তেওঁৰ লগৰ কেইজনমান ল'ৰাই মোক কৈছে যে তেওঁ অকল মোকে নহয় আৰু 5-6 মানুহলৈ পঠিয়াইছিলে দীপন ডেকাই। আৰু বাকীখিনি মই বাকী দুজনক মই চিনি নাপাওঁ। বাকীখিনি যিখিনি আছে, ইভিন এই যিগৰাকী মহিলাই সম্পূৰ্ণ ভুল পথেৰে ইন্দ্ৰাণী তহবিলদাৰক মানে পৰিচালিত কৰিছিল, সেই মহিলাগৰাকীৰ লগতো মোৰ কিন্তু ব্যক্তিগত চা চিনাকি নাই। আজি আপোনালোকৰ সাংবাদিক বন্ধু এজনে মোক এটা আপোনালোকৰ সেই আৰ্কাইভৰ পৰা দিলে, দি পেলাই ক'লে যে দাদা এইগৰাকী সেই ব্যক্তিগৰাকী কৈছে, সেইটো আপোনালোকৰ হেৰিত আছে, আপোনালোকে চাই ল'ব সেইটো। মই সেইপিনে কোনো মই কৈছোঁ যে তদন্তৰ খাতিৰত মই কোনো ধৰণৰ এতিয়াই মই মন্তব্য নিদিওঁ। ধন্যবাদ। নিশ্চয়। আৰু সেয়া পোনপটীয়া সম্প্ৰচাৰত আমি মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ কথা শুনিবলৈ চেষ্টা কৰিলোঁ, বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ কথা শুনিবলৈ চেষ্টা কৰিলোঁ। সমান্তৰালকৈ আমাৰ জ্যেষ্ঠ সাংবাদিক ৰাজু বৰুৱা পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈ আছে। তেখেতে ইতিমধ্যে কেইবাটাও প্ৰশ্ন সুধিছে, সেই প্ৰশ্নৰ উত্তৰ আমি পাইছোঁ। কিন্তু ৰাজু বৰুৱাৰ ওচৰলৈ আমি এই মুহূৰ্ততো যাব বিচাৰিম। ৰাজু বৰুৱাই বিষয়টোৰ সন্দৰ্ভত পৰৱৰ্তী সময়তো আমাক আৰু অধিক জনাবলৈ চেষ্টা কৰিব।